এতিয়াবাৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছোঁ খবৰৰ মাজলৈ। ছিন্নমুণ্ডৰ সন্ধানত এতিয়া সুনীল গগৈ পুখুৰীত পুনৰ উদ্ধাৰ অভিযান অব্যাহত আছে। কিছু সময়ৰ বাবে অভিযান স্থগিত ৰাখিছিল যদিও পুনৰ ডাঙৰ মেচিনেৰে সিঁচিছে পুখুৰী। উল্লেখ্য যে আজি পুৱাৰে পৰা জাহাংগীৰ হুছেইনৰ ছিন্নমুণ্ড বিচাৰি সুনীল গগৈ ঘৰৰ চৌহদত পুখুৰীত চলাইছিল অভিযান। প্ৰথমে এটা পুখুৰী সিঁচি ছিন্নমুণ্ডৰ সন্ধান নোপোৱাৰ পুনৰ দ্বিতীয়টো পুখুৰী সিঁচি এতিয়া চলাইছে অভিযান। সুনীল গগৈ ঘৰৰ চৌহদত থকা পুখুৰী সিঁচি অভিযান অব্যাহত ৰাখিছে। ছিন্নমুণ্ড বিচাৰি এনেদৰে অভিযান অব্যাহত ৰাখিছে আৰক্ষীৰ লগতে এছ ডি আৰ এফ দলে। পুৱাৰ পৰা অভিযান অব্যাহত ৰাখিছে, কিছু সময়ৰ মাজতে স্থগিত ৰাখিছিল যদিও অভিযান অব্যাহত আছে। পুনৰ ডাঙৰ মেচিনৰ সহায়ত এনেদৰে পুখুৰী সিঁচি ৰখা হৈছে আৰু ছিন্নমুণ্ড বিচাৰিছে আৰক্ষীয়ে। কোনোবা তৃতীয় পক্ষ জড়িত আছে যেন লাগে, কাৰণ এনেই সাধাৰণ এটা মানুহে এনেকৈ আমাৰ ভাইটিয়ে হওক এনেকৈ এটা মানুহে মাৰিব নোৱাৰে কেতিয়াও তেনেকৈ। যিটো মিতলি আপোনালোকে প্ৰথমে সুনীল গগৈ আপোনালোকে ধৰি লৈছিল, অৱশেষত প্ৰতিবেদন আহিল বাৰু ঠিক কৰিব পৰা নাছিলোঁ। মৃতদেহটো চাইটো কোনো ক'ব নোৱাৰে, জ্বলি একেবাৰে শেষেই হৈ গ'ল। কেনেকৈ অনুমান কৰিছিলে আপোনালোকৰ যিকেইটা বস্তু যাৱতীয়, তাৰ চেণ্ডেলযোৰ ধৰক, টৰ্চ লাইটটো, আমাৰ কাপোৰকেইটা আমি দেখা পাইছিলোঁ। কিন্তু দুটা দিন পিছতে তাতে চি আই ডিৰ দলে বা ফৰেনচিকৰ দলে বেল্ট এডাল উদ্ধাৰ কৰিলে, যিডাল বেল্ট জাহাংগীৰ এটা ওলাইছে বুলি কৈছে, সেইটো হয়তো কাপোৰৰ তলত ক'ৰবাত থাকিব পাৰে, আমি দেখা নাপালোঁ। সুনীল গগৈৰ কাপোৰৰ মাজত জাহাংগীৰৰ বেল্টৰ টুকুৰাটো ক'ৰ পৰা আহিল ভাবিছিলে নে কিবা কথাটো? সেইটো পাছত আমিতো গম নাপাওঁ, আমি দেখা নাপালোঁ সেইবিলাক বস্তু। সিহঁতে যেতিয়া নেকি ফৰেনচিক দলে উঠাইছিলে তেতিয়া হয়তো সেইটো টুকুৰাটো পাইছে, আমি কাৰ টুকুৰা কি কথা সেইটো পাছতে আমি গম পাইছোঁ। যে সুনীলৰ পত্নী, আপোনাৰ ভতিজা, আপোনাৰ পুত্ৰ বা এইদৰে তেওঁলোকে যোৱাকালি থানাত তেওঁলোকে থাকিবলগীয়া হ'ল, আজিও পোৱা গৈছে ঘৰৰ পৰা ওলাই, কি সুধিছে তেওঁলোকক যোৱাকালি আৰক্ষী? আপোনাৰ কেইখিনি কথাই সুধি আছে, বৰ বেছি ইমান সোধ পোছো কৰা নাই, মানে প্ৰথম সোধে, তাৰপৰা আকৌ মাজে মাজে সোধে, এনেকৈ একেখিনি কথাই। কিবা পালে হয়তো এৰেষ্ট কৰিব পাৰে। ভাইটি ভাইটি ক'ত ভাবে, কি ভাবে, কেনেকৈ জীয়াই আছেনে এতিয়া? মোৰতো ধাৰণা মতে জীয়াই থকা নাই যেনেই লাগে, কাৰণ তৃতীয় পক্ষই তাকো মাৰি পেলাইছেগৈ, ক'ৰবাত নি হ'লেও মাৰিছেগৈ, তেনেকুৱা যেনেই মোৰ ডাউট হয়। ঢকুৱাখানা কাণ্ডক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ইতিমধ্যে আৰক্ষীয়ে কৈছে, আৰু মই বৰ বেছি অনুসন্ধান থকা কথা তাত বৰ বেছি কোৱা উচিত নহয়, যিহেতু আৰক্ষীয়ে কোৱা কথাখিনি আপোনালোকে গম পাইছে। এতিয়া বাকী তদন্ত আৰক্ষীয়ে কৰিব আৰু সকলোৱে যাতে ন্যায় পায় সেই ধৰণে তদন্ত কৰাটো উচিত। আজি পুনৰ ঢকুৱাখানা থানাত আৰক্ষীয়ে জেৰা চলাইছে সুনীল গগৈৰ পত্নী পুষ্পা গগৈ, পুত্ৰ সৌৰভ গগৈৰ লগতে ভতিজাক জয়ন্ত গগৈক। উল্লেখ্য যে বুধবাৰে সুনীল গগৈৰ পত্নী আৰু পুত্ৰক ঘৰলৈ যাবলৈ দিছিল যদিও নিশা 2 বজালৈকে জেৰা চলাইছিল ভতিজাক জয়ন্ত গগৈক। নিশা থানাতে ৰখা হৈছিল ভতিজাক জয়ন্ত গগৈক আৰু ইয়াৰ মাজতে আজি পুৱা সুনীল গগৈ ঘৰৰ পুখুৰীত জাহাংগীৰৰ ছিন্নমুণ্ড বিচাৰি অভিযান চলাইছে আৰক্ষীয়ে। আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে। সঞ্জীৱ, আপোনাৰ পৰা জানিব বিচাৰিছোঁ সমগ্ৰ ঘটনা বৰ্তমান কি পৰ্যায়ত আছে তদন্ত? প্ৰিয়ংকা, চাওক, আমি পুৱাৰে পৰা মোৰ সতীৰ্থ দীপাংকৰ আৰু মই সমগ্ৰ ঘটনা, সমগ্ৰ পৰিৱেশ ঢকুৱাখানাৰ পৰা দেখুৱাই থাকিবলৈ আমাৰ দৰ্শকসকলক যত্ন কৰিছোঁ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ ঢকুৱাখানা আৰক্ষী থানাৰ সন্মুখত। আৰু ইফালে সুনীল গগৈ চৌহদত, ঘৰৰ চৌহদত থকা যিটো পুখুৰী, এটা পুখুৰী সিঁচি ইতিমধ্যে শেষ হ'ল, তাত একো নেপালে আৰু দ্বিতীয়টো পুখুৰী সিঁচিবলৈ আৰম্ভ কৰিছে আৰু তাৰ মাজতে কিছু আৰক্ষীয়ে বিৰতি ল'লে, কাৰণ প্ৰথমটো মেচিন বেয়া হৈ গৈছিল আৰু দ্বিতীয়তে এতিয়া ডাঙৰ মেচিন এটালৈ পুনৰ পানী সিঁচিবলৈ আৰম্ভ কৰিছে আৰু কণ্টেক সময়ৰ পিছতে আমি সেই পানী সিঁচা স্থলীলৈ গৈ তাত কিবা ওলাই নেকি প্ৰথমে আমাৰ দৰ্শকসকলক জনাবলৈ যত্ন কৰিম। কিন্তু ডাঙৰ কথা দৰ্শকসকলক কওঁ, ডাঙৰ খবৰ কিন্তু আহি আছে, সুনীল গগৈ হত্যাকাণ্ড প্ৰথমে তেনেকৈ ভবা হৈছিল। আচলতে এই হত্যাকাণ্ড, জাহাংগীৰৰ হত্যাকাণ্ডটোৰ বিষয়ে বিশেষ তথ্য আমি দিবলৈ সক্ষম হ'ম আৰু আজি পুৱা ঠিক 10 বজাত আহি ঢকুৱাখানা আৰক্ষী থানাত সুনীল গগৈ পত্নী আৰু পুত্ৰ পুনৰ উপস্থিত হ'ল আৰু যিগৰাকী ভতিজাক জয়ন্ত গগৈক যোৱা ৰাতি থানাৰ ভিতৰতে ৰাখিলে আৰু জেৰা কৰিলে আৰু এই মুহূৰ্তত আচলতে তেওঁলোকক এটা বিশেষ কোঠাত বহুৱাই ৰাখিছে এই মুহূৰ্তত আৰু তেওঁলোকক এই মুহূৰ্তত সোধপোচ কৰি থকা নাই। ডাঙৰ কথাটো এইটো হ'ল যে তেওঁলোকক মানসিক চাপ দিয়া সঁচা কথাটো উলিয়াবলৈ যত্ন কৰা হৈছে আৰু সমগ্ৰ যিটো প্ৰেক্ষাপট আমি আজি দেখি এইটোৱেই প্ৰমাণ পাইছোঁ যেন ছিন্নমুণ্ডটো বিচাৰি পেলাই আৰক্ষীয়ে তৎপায়, কাৰণ একেধৰণৰ অভিযান
প্রথম অবস্থা যেতিয়া নাকি 2 তারিখে মৃতদেহটো উদ্ধার হয়েছিল, তারপরে পুখুরী দাঁতি কাষত থাকা ঘটনাস্থলীয় দাঁতি কাষতে থাকা পুখুরী সমূহত SDRFৰ ডুবাৰু দল আহি পানীত বুৰ মাৰি সেই চিহ্নমুণ্ড বিচাৰিছিলে। পুখুরী পিছদিনাখনি আকৌ পুখুরী সিঁচা হৈছিলে। ঠিক একেই স্থানতে একেখিনি পুখুরীকে পুনৰ আকৌ পানী সিঁচি আকৌ তাত বুৰ মাৰি চিহ্নমুণ্ড বিচাৰিবলৈ যত্ন কৰিছে। আৰু আৰক্ষীয়ে এটা কথা নিশ্চিত হৈছে যে যদি মুণ্ডটি বিচাৰি পোৱা নাযায় তেতিয়াহ'লে জাহাঙ্গীৰৰ পৰিয়ালটোৱে যিটো দাবী কৰি আছে যে তেওঁলোকক মৃতদেহৰ নামত অন্তত কিবা এটা দিব লাগিব, তেতিয়াহে তেওঁলোকে সৎকাৰ কৰিব পাৰিব। সেই পৰিয়ালটোৰ মুখৰ কথা বন্ধ কৰিবলৈ আৰু প্ৰতিপন্ন কৰিবলৈ যে জাহাঙ্গীৰে আছিল প্ৰকৃততে, আচলতে ক'বলৈ গ'লে যেতিয়া নেকি চাৰ্জশ্বীট প্ৰস্তুত কৰিব তাত যথেষ্ট তথ্য প্ৰমাণ আৰক্ষীয়ে সংলগ্ন কৰি দিব লাগিব, নহ'লে সমগ্ৰ গোচৰটোৱে অন্যফালে ঢাল খাই যাব বা যিজন প্ৰকৃত দোষী সেইজন সাৰি যোৱাৰ সম্ভাৱনা আছে। গতিকে ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত সঞ্জীৱ আপোনাক। ইতিমধ্যে আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে আৰু এটাকৈ পুখুৰী সিঁচি সমাপ্ত কৰিছে, আন এটা পুখুৰীত চলাইছে এইবাৰ অভিযান। মহানগরী পাণ্ডুত ভূমিস্খলন, নেৰানেপেৰা বৰষুণৰ ফলত খহি পৰিছে গাৰদোৱাল আৰু পাহাৰৰ মাটি। বিনয় ডেকা নামৰ এজন লোকৰ ঘৰৰ ক্ষতি সাধন হৈছে, এতিয়াও বিপদ সংকুল অৱস্থাত আছে ঘৰটো। নেৰানেপেৰা বৰষুণ আৰু ফলত বিভিন্ন ঠাইত এতিয়া ভূমিস্খলন হৈছে, মহানগৰীৰ বিভিন্ন ঠাইত ভূমিস্খলন হৈছে, পাণ্ডুত ভূমিস্খলন হৈছে নেৰানেপেৰা বৰষুণৰ বাবে। গাৰদোৱাল খহিছে আৰু পাহাৰৰ মাটি খহি পৰিছে। বিনয় ডেকা নামৰ এজন লোকৰ ঘৰত যথেষ্ট ক্ষতি সাধন হৈছে, এতিয়াও বিপদ সংকুল অৱস্থাতে আছে ঘৰটো। কেইবাদিনো হৈ থকা নেৰানেপেৰা বৰষুণৰ বাবে এতিয়া বিভিন্ন ঠাইত দেখা পোৱা গৈছে ভূমিস্খলন হৈছে, বহু ঠাইত এতিয়াও গছ পৰিছে, বিপদসংকুলভাৱে এতিয়া বহু লোকে থাকিব লগা হৈছে নেৰানেপেৰা বৰষুণৰ ফলতে। গাৰদোৱাল খহিছে আৰু বিনয় ডেকা নামৰ এজন লোকৰ ঘৰত এতিয়াও যথেষ্ট ক্ষতি সাধন হৈছে আৰু এতিয়াও বিপদসংকুল অৱস্থাতে আছে বিনয় ডেকাৰ ঘৰ। ইফালে মহানগৰীৰ পাথৰ কোৰেটো ভয়ংকৰ ভূমিস্খলন হৈছে। সাগৰিকা বিবাহ ভৱনৰ চৌহদৰ পিছফালে থকা এখন পাহাৰৰ ৰঙা মাটি বাগৰি পৰাৰ লগতে এখন প্ৰকাণ্ড পকী দেৱালো ভাগি পৰিছে। পাহাৰৰ ৰঙা মাটিৰ তলত সোমাই যায় এখন বলেনো বাহন আৰু যিকোনো মুহূৰ্ততে পাহাৰৰ বৃহৎ অংশ খহি অহাৰো আশংকা কৰা হৈছে। জানিব পৰা মতে চৌহদটোৰ স্বত্বাধিকাৰী হৈছে পদ্মেশ্বৰ বসুমতাৰী। পদ্মেশ্বৰ বসুমতাৰীয়ে অবৈধভাৱে পাহাৰৰ ৰঙা মাটি খনন কৰা তথা অবৈধভাৱে ঘৰ নিৰ্মাণ কৰাৰ ফলতে এনেধৰণৰ ঘটনা সংঘটিত হৈছে। ঘটনাস্থলীত উপস্থিত হৈছে এতিয়া অভিযান অব্যাহত আছে, কিন্তু বন বিভাগৰ লগতে প্ৰশাসনৰ লোক উপস্থিত হোৱা নাই বুলি অভিযোগ উত্থাপন হৈছে। বিগত কেইবাদিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটীৰ ঠায়ে ঠায়ে ভূমিস্খলন সংঘটিত হৈছে। এইবাৰ দক্ষিণ শৰণীয়া পাহাৰতো হৈছে ভূমিস্খলন। গান্ধী মণ্ডপলৈ যোৱা পথত বাগৰি পৰিছে পাহাৰৰ মাটিৰ লগতে গছ। নেৰানেপেৰা বৰষুণৰ ফলত কোমল হৈ পৰিছে এতিয়া পাহাৰৰ মাটি, যাৰ ফলত এটাৰ পিছত আনটোকৈ ভূমিস্খলন ঘটনা সংঘটিত হৈছে মহানগৰীৰ বিস্তীৰ্ণ অঞ্চলত। অগ্নিনিৰ্বাপক বাহিনীয়ে মুকলি কৰিছে পিছত পথটো। খবৰ আৰু আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি ঘূৰি আহিছোঁ বাতৰিৰ মাজলৈ। খন্তেক পিছতে ডিব্ৰুগড়ত উপস্থিত হ'ব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। তৃতীয়টো কাৰ্যকালৰ মোদী মন্ত্ৰীসভাত কেন্দ্ৰীয় মন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত প্ৰথমবাৰৰ বাবে ডিব্ৰুগড়ত উপস্থিত হ'ব সোণোৱাল। সোণোৱালক আদৰিবলৈ মোহনবাৰী বিমানবন্দৰত কৰ্মকৰ্তাসকলৰ ভিৰ, দলীয় নেতাকৰ্মীৰ ভিৰ বিমানবন্দৰত। ডিব্ৰুগড়লৈ সৰ্বানন্দ সোণোৱাল প্ৰথমবাৰৰ বাবে আহিব। তৃতীয়টো কাৰ্যকালৰ মোদী মন্ত্ৰীসভাত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ দায়িত্ব দিয়াৰ পিছতে প্ৰথমবাৰৰ বাবে ডিব্ৰুগড়ত উপস্থিত হ'ব সৰ্বানন্দ সোণোৱাল আৰু তাৰ বাবে এনেদৰে প্ৰস্তুতি চলাইছে দলীয় নেতাকৰ্মীসকলে। খন্তেক পিছতে উপস্থিত হ'ব কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। ডিব্ৰুগড়ত উপস্থিত হ'ব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। তৃতীয়টো কাৰ্যকালৰ মোদী মন্ত্ৰীসভাৰ কেন্দ্ৰীয় মন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছতে প্ৰথমবাৰৰ বাবে উপস্থিত হ'ব আৰু তাৰ বাবে বিশেষ প্ৰস্তুতি দেখা পোৱা গৈছে, উৎসুকতা দেখিবলৈ পোৱা গৈছে নেতাকৰ্মীসকলৰ মাজত। বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰিব গৈ পানীত পৰিল ৰামকৃষ্ণনগৰ সমষ্টিৰ বিধায়ক বিজয় মানাকাৰ। ৰামকৃষ্ণনগৰত চেংলা নদীৰ বাঢ়নী পানীয়ে ধাৰণ কৰিছে সংহাই ৰূপ। বাঢ়নী পানী কপালত পৰিছে সমষ্টিটোৰ কেইবাখনো গাঁৱৰ সহস্ৰাধিক লোক। আজি সমষ্টিটোৰ পল্লীশ্ৰী, ভৱানীপুৰ, কয়াকুৰি, গণিপুৰ, কৃষ্ণনগৰ, মহেন্দ্ৰনগৰ, জাৰলবাৰী গাঁৱত বান পৰিস্থিতি পৰ্যবেক্ষণ কৰি থকাৰ সময়তে পিছল খাই পানীত বাগৰি পৰে বিধায়ক বিজয় মানাকাৰ।
গোয়ালপাড়ার কাঁচাদলত এম্বুলেন্স দুর্ঘটনার সিসিটিভি ভিজুয়েলস রাষ্ট্রীয় ঘাইপথত এখন বাসক বাট এড়ি দিয়ার বাবে সংঘটিত হয়েছে দুর্ঘটনাটো। বাসখনক বাট এড়ি কাহলে যাওয়ার সময়তে দলঙ্গর রেলিং ভাঙি পানির বাগরি পড়ে রোগী কঢ়িয়ায় নিয়া এম্বুলেন্সখন, যার বাবে দুর্ঘটনাত এগারী মহিলার মৃত্যু হওয়ার লগতে আহত হয়েছে পাঁচজনক লোকর। পিছত আরক্ষী পানির পর উদ্ধার করে এম্বুলেন্সখন। এখন বাসক বাট এড়ি দিয়ার সময়তে এই দুর্ঘটনাটো সংঘটিত হয়। এম্বুলেন্সখন বাগরি পড়ে পানিত। বাসখনক বাট এড়ি দিবলৈ যোৱাৰ সময়তে দলঙৰ রেলিং ভাঙি পানিত পৰিছে ৰোগী কঢ়িয়াই নিয়া এম্বুলেন্সখন, যাৰ বাবে দুর্ঘটনাত থিতাতে মৃত্যু হয় মহিলাগৰাকীৰ। এগৰাকী মহিলাৰ মৃত্যু হৈছে, কেইবাগৰাকীও লোক আছিলে, আহত হৈছে। গোৱালপাৰাত সংঘটিত হৈছে ঘটনাটো। গোৱালপাৰা কাঁচাদলত এম্বুলেন্স দুর্ঘটনাৰ চিচিটিভি ভিজুৱেলছ আহি পৰিছে। ৰাষ্ট্ৰীয় ঘাইপথত এখন বাসক বাট এড়ি দিয়াৰ সময়তে সংঘটিত হৈছে এই দুর্ঘটনাটো। নিশা হলে মহানগরী চোরের তিঘিল ঘিলনি। ওয়ারলেসর কালী মন্দিরত চোরে চলালে লুটপাট। মাজনিশা আড়ৈ বজাত দান পাত্র ভাঙি লুটিলে ধন। সিসিটিভি বন্দী হয়েছে চুরিকাণ্ডর সমগ্র দৃশ্য। সিসিটিভিত স্পষ্ট হয়েছে চোরের মুখমণ্ডল। চোরের সন্ধানত দিসপুর আরক্ষী অভিযান অব্যাহত রাখিছে। বঙাইগাঁও জেলার বিভিন্ন অঞ্চল বানত বুর গেছে। মানিকপুরের ডাঙাইগাঁও কীর্তনপাড়া সংযোগী গড়কপ্তানী পথ বানত ডুব গেছে। পানির সুতে উঠাই নিছে বাইক আরোহীক। আই নৈ বাহনি পানিয়ে প্লাবিত করেছে বঙাইগাঁওয়ের বিস্তীর্ণ অঞ্চল। ভূটানের পর নামি অহা পানির ফলত বঙাইগাঁওত সৃষ্টি হয়েছে অবর্ণনীয় পরিস্থিতি। এই ভয়ঙ্কর ঘটনাটো বন্দী হয়েছে ক্যামেরাত। বাইক আরোহী এনেদরে সুমাই গেছে পানিত। রাজপথের উপরেদি এতিয়া পানি বাগরিছে বঙাইগাঁওত। এই দৃশ্য পরিলক্ষিত হয়েছে। এজন বাইক আরোহী এনেদরে রাস্তা পার হওয়ার সময়তে দুর্ঘটনাটো সংঘটিত হয়েছে। বাইক সহ পানিত পড়ে গেছে লোকজন। আজি মঙ্গলদৈত অসম দক্ষতা বিকাশ বিশ্ববিদ্যালয়ের ভূমি পরিদর্শন করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। লগতে দরং মঙ্গলদৈ বাইপাসের নির্মাণের কামর পর্যবেক্ষণ করে মুখ্যমন্ত্রীগুলো 2025 সনের ভিতর সম্পূর্ণ করে রাইজর মুক্তি করে দিয়ার কথাও ব্যক্ত করে। ইপিনে পথছোয়া নির্মাণের কেন্দ্রীয় সরকারে আবন্টন দিয়া 341 কোটি আর ভূমি অধিগ্রহণের 95 কোটি ব্যয় করা হয়েছে বলে মুখ্যমন্ত্রীগুলো মন্তব্য করে। আমার লক্ষ্যটো হল যে এই বাইপাসটো 2025 সনের ভিতর আমি নির্মাণ করে রাইজক দিব লাগে। আর সেই উদ্দেশ্যে আজি মই ইয়াতে এবার চাই গলো। ভবিষ্যতে মই মাঝে মাঝে আহি আকো চাই থাকিম, যাতে 2025 সনের ভিতর আমি মঙ্গলদৈ বাইপাসটো দরং জেলার রাইজক আমি উপহার দিব পাৰো। আপনার সকলে জানে যে 341 কোটি টাকা কেন্দ্রীয় সরকারে ব্যয় করেছে, আর প্রায় 95 কোর্স আমি ভূমি অধিগ্রহণের রাইজক আমি দিছিল। এতিয়া রাইজে সহযোগ করেছে, ঘরবিলাক উঠিও গেছে। গতি আমি ভাবো যে ইয়ারপরা অল্প বরষুণটা কমিলে আমি কামখানি ফাস্ট করব পাৰিম। বিশেষ যদি আমি আগস্টর 15 তারিখ বা সেপ্টেম্বরেরপরা বরষুণ না থাকিব, ফুল সুইং যদি আমি কাম করব পাৰো, তেতিয়া অহাবার বানপানির আগতে আমি রাস্তাটো বহুত পরিমাণে উলিয়াই দিব পাৰিম। 15 নম্বর রাষ্ট্রীয় ঘাইপথটো 4 লেন যুক্ত করার বাবে ইতিমধ্যে দিল্লীত প্রাককলন প্রস্তুতিকরণের কাম আরম্ভ হয়েছে। ইয়াতে আহি তেতিয়া আমি গম পাম কস্ট কিমান লাগিব, ল্যান্ড একুইজিশন কিমান লাগিব। প্রায় 6 মাহমান সময় প্রাককলন প্রস্তুত করতে লাগিব। কিন্তু প্রজেক্টটো ইন প্রিন্সিপল ভারত সরকারে অ্যাপ্রুভেল দিছে। খালি যিখিনি মাটি অধিগ্রহণ, মাটি লওয়া, তেওঁলোকে আমাক কব কিমানলৈকে মাটি লব লাগিব। গতি প্রারম্ভিক কামখিনি অলপ সময় লাগে, সেই প্রক্রিয়াটো এতিয়া চলি আছে। দরঙত শোকাবহ ঘটনা সংঘটিত হয়েছে। বিদ্যালয়তে মৃত্যু হয় এজন শিক্ষকর। মৃত শিক্ষকজনের নাম হয়েছে চিত্র মেধি। দরঙর বরদলগুড়ি হাইস্কুলত এই ঘটনাটো সংঘটিত হয়েছে। উচ্চ রক্তচাপত আক্রান্ত হয় মৃত্যু হয়েছে শিক্ষকজনের।
কাঞ্চনজংঘা এক্সপ্ৰেছ দুৰ্ঘটনাৰ তদন্ত। প্ৰাৰম্ভিক তদন্তত দুৰ্ঘটনাৰ বাবে মালবাহী ৰেলখনৰ চালক আৰু ট্ৰেইন মেনেজাৰকে জগৰীয়া কৰা হৈছে। মালবাহী ৰেলখনৰ চালকে উলংঘা কৰিছিল ছিগনেল, তীব্ৰবেগেৰে গৈছিল মালবাহী ৰেলখন, যাৰ ফলত কাঞ্চনজংঘা এক্সপ্ৰেছৰ পিছফালে তীব্ৰ জোৰে খুন্দা মাৰিছিল মালবাহী ৰেলখনে। দুৰ্ঘটনাৰ ফলত 9 লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছিল কেইবাগৰাকীও লোক। কলিয়াবৰত পুনৰ বাগৰিল প্ৰকাণ্ড গছ। নেৰা নেপেৰা বৰষুণৰ বাবে জখলাবন্ধা প্ৰাথমিক বিদ্যালয়ৰ গাতে লাগি থকা এজোপা প্ৰকাণ্ড গছ বাগৰি পৰিছে। কথমপি ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিছে কণ কণ ছাত্ৰ ছাত্ৰীসকল। গছ বাগৰি পৰাৰ ফলত বহু সময়ৰ বাবে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ব্যাহত হৈ পৰে যাতায়াত। পৰৱৰ্তী সময়ত বন বিভাগে গছ কাটি মুকলি কৰে ঘাইপথছোৱা। মুখ্যমন্ত্ৰীৰ সামাজিক মাধ্যমত প্ৰশংসা লাভ কৰা আজি কলিয়াবৰ হেমপ্ৰভা বিশ্বাসৰ চাহৰ দোকানত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বিহুৰ বিশ্ব অভিলেখত অংশগ্ৰহণ কৰি 35,500 টকা লাভ কৰা মাননীৰে এখন চাহৰ দোকান খুলি চৰ্চা লাভ কৰিছিল হেমপ্ৰভাই। আৰ্থিকভাৱে দুৰ্বল হেমপ্ৰভা আৰু তেওঁৰ মাতৃয়ে গ্ৰহণ কৰিছিল এই পদক্ষেপ। নিউজ 18ৰ বাতৰিৰ পিছতে চৰ্চিত হৈ পৰিছিল কলিয়াবৰৰ এগৰাকী যুৱতী হেমপ্ৰভা আৰু তাৰ মাধ্যমত মুখ্যমন্ত্ৰী সোমবাৰে সন্ধিয়া সন্ধাস্থিত হেমপ্ৰভা বিশ্বাসৰ চাহ দোকানত উপস্থিত হৈছিল মন্ত্ৰী কেশৱ মহন্ত। হেমপ্ৰভাক গামোচা পিন্ধাই মন্ত্ৰী কেশৱ মহন্তই শুভেচ্ছা জনাইছিল, লগতে হেমপ্ৰভাৰ দোকানত চাহৰ জুতিও লৈছিল। হেমপ্ৰভা আৰু মাতৃৰ সৈতে বহু সময় কথা পাতি সমস্যাৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে। আৰু আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হেমপ্ৰভাৰ দোকানত উপস্থিত হৈছে হেমপ্ৰভাৰ এই পদক্ষেপত প্ৰশংসিত মুখ্যমন্ত্ৰী। তামিলনাডুত বিষাক্ত সুৰা সেৱন কৰি 32 লোকৰ মৃত্যু হৈছে। গুৰুতৰভাৱে অসুস্থ হৈ 60 লোক চিকিৎসাধীন হৈ আছে। নিহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। কল্লাকুৰিচি জিলাত সংঘটিত হৈছে এই ঘটনাটো। বিষাক্ত সুৰা বিক্ৰেতাক কে কান্নাকুটি গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু ব্যৱসায়ীজনৰ পৰা জব্দ কৰিছে 200 লিটাৰ সুৰা। দেশজুৰি বাতিল কৰিলে UGC নেট পৰীক্ষা। প্ৰথমবাৰৰ বাবে নেট পৰীক্ষা বাতিল কৰাবলৈ বাধ্য হ'ল UGCয়ে। পৰীক্ষা চলি থকাৰ মাজতে UGCয়ে নেট পৰীক্ষা বাতিল কৰা বুলি ঘোষণা কৰা ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে। দেশৰ বিভিন্ন প্ৰান্তত মঙলবাৰৰ পৰা অনুষ্ঠিত হৈছিল নেট পৰীক্ষা। নীট পৰীক্ষাৰ কেলেংকাৰে জোকাৰি যোৱাৰ মাজতে এইবাৰ নেটৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। পৰীক্ষা চলি থকাৰ মাজতে প্ৰশ্নকাকত ফাদিল হোৱাৰ এক তথ্য লাভ কৰাৰ পৰিপ্ৰেক্ষিতত বাতিল কৰিছে নেট পৰীক্ষা। নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে ঘোষণা কৰিছে পৰীক্ষা বাতিলৰ কথা। দেশজুৰি নেট পৰীক্ষাত অৱতীৰ্ণ হৈছিল প্ৰায় 11 লাখতকৈ অধিক শিক্ষাৰ্থী। কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে ঘোষণা কৰা অনুসৰি পুনৰ অনুষ্ঠিত কৰিব নেট পৰীক্ষা। অভিযোগ অনুসৰি গুজৰাটৰ ভাদোদৰাৰ এটা কোচিং চেণ্টাৰত শিক্ষক আৰু স্বত্বাধিকাৰীসহ কৰ্মকৰ্তাই বৃহৎ পৰিমাণৰ ধনৰ বিনিময়ত পৰীক্ষাৰ্থীক প্ৰশ্ন উত্তৰ দিয়াৰ তথ্য লাভ কৰিছে গুজৰাট আৰক্ষীয়ে। ইতিমধ্যে এই ঘটনা সম্পৰ্কত 5 লোক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। 4 ছাত্ৰৰ কোচিং চেণ্টাৰটোৰ স্বত্বাধিকাৰীৰ একাউণ্টত 66 লাখ টকা জমা দিয়াৰো প্ৰমাণ পাইছে। বুধৰা আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। আৰক্ষীয়ে কোচিং চেণ্টাৰটোৰ পৰা ব্লেংক চেকৰ উপৰি 2,42,82,00,000 টকাৰ কেইবাখনো চেক জব্দ কৰিবলৈ সক্ষম হৈছে। উল্লেখ যে গুজৰাটৰ এই কোচিং চেণ্টাৰটোৰ পৰা কৰ্ণাটক, হাৰিয়ানা আৰু ঝাৰখণ্ডৰ পৰীক্ষাৰ্থীয়ে পৰীক্ষাত বহিছিল। কোচিং চেণ্টাৰটোৰ স্বত্বাধিকাৰী পৰশুৰাম ৰয় আৰু শিক্ষক তুষাৰ ভট্ট, শৈক্ষিক পৰামৰ্শদাতা বিভৰ আনন্দৰ নেতৃত্বতে হৈছিল সমগ্ৰ কেলেংকাৰী। কমেও 30 শিক্ষাৰ্থীয়ে কোচিং চেণ্টাৰটোত ধন দিয়া বুলি পোহৰলৈ আহিছে আৰু ইয়াৰে 27 ইতিমধ্যে চিনাক্ত কৰা হৈছে। ইফালে এই ভয়ংকৰ প্ৰশ্নকাকত কেলেংকাৰী ঘটনাৰ CBIয়ে তদন্ত দাবী কৰিছে। উল্লেখ যে প্ৰতিবছৰে দুবাৰকৈ দেশত নেট পৰীক্ষা অনুষ্ঠিত কৰি আহিছে নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে। ইফালে বিৰোধীৰ দাবী নেশ্যনেল টেষ্টিং এজেঞ্চিক পৰীক্ষাৰ দায়িত্বৰ পৰা আঁতৰাব লাগে। নেট পৰীক্ষা বাতিলক লৈ শিক্ষাৰ্থীৰ প্ৰতিবাদ। শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে দিল্লীত ৰাজপথলৈ ওলাই আহিছে শ শ শিক্ষাৰ্থী।
দেশত সঘনে হওয়া প্রশ্নকাকত ফাদিলক লৈ অসন্তুষ্ট হয়ে পড়েছে শিক্ষার্থীসকল। কংগ্রেসের ছাত্র শাখা NSY বৃহস্পতিবার দিল্লি কেন্দ্রীয় শিক্ষামন্ত্রী ধর্মেন্দ্র প্রধানের বাসগৃহের বাহির নিট আর USG নেট বিষয়ক লৈ প্রতিবাদ সাব্যস্ত করেছে। ছাত্র ছাত্রী ক্ষোভ প্রদর্শন করে মুদ্রার নেত্রর বেগ লৈ বতাহত দলিয়াইছে শিক্ষার্থীসকলে। অবশ্যই শীঘ্রে প্রতিবাদকারী দিল্লী আরক্ষী আটক করেছে। ধর্মেন্দ্র প্রধানের বাসগৃহের বাহিরে ধনের বান্ডিল রাখি প্রতিবাদ পঞ্জীয়ন করে কোচিং ইনস্টিটিউট আর ছাত্র ছাত্রীরপরা ধন লৈ কাগজ বাদিল হওয়া বন্ধ করার প্রস্তাব আগবায়। যিমান টকার প্রয়োজন হয় মাত্র ছাত্র ছাত্রীর ভবিষ্যতের সঙ্গে খেলা বন্ধ করক, এনেদরে স্লোগান দিয়ে প্রতিবাদ সাব্যস্ত করে। मैं आपको बता देना चाहता हूँ, नीट के पेपर में धांधली हुई, नेट के पेपर में धांधली हुई, ये लोग पैसे लेके करवा रहे हैं। नीट की धांधलेबाजी की है इन लोगों ने, पैसा खाया है। नेट की भी बात की गई है, नेट में भी इन लोगों ने खाया है। CBI की जांच हो रही है। नीट की परीक्षा जो है वो रद्द करो और रीनीट दो हमें। এইটো ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ হেতালি খেলা হৈছে আৰু এই কাণ্ডৰ লগত যিসকল জড়িত তেওঁলোকক কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে। কাৰণ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলা কাৰো অধিকাৰ নাই। গতিকে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ যিসকলে হেতালি খেলিছে তেওঁলোকৰ ওপৰত কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগে। এটা পৰীক্ষা আৰু এই পৰীক্ষাটোৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে কষ্ট কৰে, পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলায়, নিজৰ ভৱিষ্যত গঢ়িবৰ কাৰণে সাধনা কৰে আর সেই পবিত্র পরীক্ষাটো পাতিব নোৱাৰাটো এটা চূড়ান্ত ব্যর্থতা, চূড়ান্ত অকর্মণ্যতা। তার বাহিরে একো নহয়, এটা পরীক্ষা পাতিব নোৱাৰা ব্যবস্থা, আর পরীক্ষা পাতিব নোৱাৰা ব্যবস্থাটো এটা চূড়ান্ত ব্যর্থতা, এটা অপদার্থতার বাহিরে একো নহয়, এটা অকর্মণ্যতার বাহিরে একো নহয়। এই কেলেঙ্কারির লগত, এই কাণ্ডৰ লগত যিসকল জড়িত তেওঁলোকৰ ওপৰত কঠোৰ দৃষ্টান্তমূলক শাস্তি প্রদান কৰিব লাগে। প্রথমতে নিটৰ বেলিকা আমি দেখিলোঁ যে কোটি কোটি টকার কেলেঙ্কারি, লাখ লাখ ছাত্র ছাত্রীর জীৱনক লৈ হেতালি খেলা হল। পরীক্ষার ফলাফল দিয়ার পিছত বহু অযোগ্য লোকে কেলেঙ্কারির জড়িয়ে তাত উত্তীর্ণ হল। আর এটা এনেকা একটা পরিবেশের সৃষ্টি হয়েছে, যখন স্বচ্ছতার সঙ্গে ভালদরে পরীক্ষা দিয়ে উত্তীর্ণ হয়েছিল তেওঁলোকেও এটা সংশয়ত ভুগিবলগা হয়েছে যে কি হব। গোটেই বিষয়টো সরকারে গাপ দিবই বিচাৰিছিলে, উচ্চতম ন্যায়ালয়ে কঠোর স্থিতি এটা লওয়ার পিছত তেওঁলোক বাধ্য হয়ে পেলাই গোটেই কথাটো জড়িত হয়েছে। আৰু তাতকৈ ডাঙৰ কথাটো হৈছে CUET বেলিকাও একেই প্ৰশ্ন উত্থাপন হৈছিলে, আৰু এতিয়া শেহতীয়াকৈ দেখা গৈছে যে নেট পৰীক্ষাটো পৰীক্ষা হৈ যোৱাৰ এদিন পিছতে বাতিল কৰিব লগা হৈছে। অৰ্থাৎ গোটেই পৰীক্ষাৰ গোপনীয়তা ৰক্ষা কৰাত, পৰীক্ষা সুচাৰুৰূপে পৰিচালনা কৰাত শিক্ষা বিভাগটো ব্যৰ্থ হৈছে। গতিকে ইয়াৰ পিছতো যিগৰাকী কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান, তেওঁৰ কি নৈতিক অধিকাৰ আছে বাৰু গাদীত বহি থকাৰ? গতিকে আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে এই গোটেই কেলেংকাৰী জড়িত দোষীয়েতো শাস্তি পাবই লাগিব, তার সমান্তরালভাবে গোটেই ঘটনার নৈতিক দায়িত্ব স্বীকার করে কেন্দ্রীয় শিক্ষামন্ত্রী ধর্মেন্দ্র প্রধানেও আসনের পদত্যাগ করব লাগে বলে আমি দাবি জানাইছো। নেশনেল এলিজিবিলিটি টেস্ট যে পরীক্ষার জড়িয়ে প্রায় মেধাবী ছাত্র ছাত্রীসকলে অবতীর্ণ হয়, তেখেতসকলে কর্মমুখী জীবনের দিকে, গবেষণার দিকে, সকল দিকে আগবাড়ি যায়। এই পরীক্ষাটি সুকলমে অনুষ্ঠিত করে আসছিল NTA, কিন্তু এইবার দেখবলে পালো প্রশ্নকাকত ফাঁদি লৈছে, যার কারণে 18 জুন তারিখে অনুষ্ঠিত হওয়া পরীক্ষাটি তেখেতসকলে বাতিল করে পুনের অনুষ্ঠিত করার কথা ঘোষণা করেছে। গতিকে ব্যাগুম এটা টেস্টিং এজেন্সিয়ে অনুষ্ঠিত করা এই ব্যাগুম পরীক্ষাবিলাকত যদি এনেকা ধরনের দুর্নীতি, এনেকা ধরনের কেলেঙ্কারি সংঘটিত হয়, নিশ্চিত ছাত্র ছাত্রীসকলের শৈক্ষিক ভবিষ্যৎ কেউ সুরক্ষিত নহব, জাতিটোর মেরুদণ্ডডাল কুঙা হয়ে যাব। গতিকে এই কাম কাজবিলাক, এই কাম কাজের জড়িত সকলক দৃষ্টান্তমূলক শাস্তি প্রদান করব লাগে, এই সকলক এনেকা শাস্তি প্রদান করব লাগে যাতে এনেকা ধরনের ব্যবস্থার জড়িয়ে কেউ আহি থাকবলিয়া দিনত কোনো কারণতে যাতে ছাত্র ছাত্রীসকলের শৈক্ষিক ভবিষ্যৎ বিনষ্ট করব নয়, তার কারণে ব্যবস্থা গ্রহণ করব লাগে। এইটো মাইথান স্টিল নহয়।